এজাক কণ কণ ছাত্ৰ-ছাত্ৰীৰ কণ্ঠত প্ৰাণ পাই উঠিছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ ৰচিত কালজয়ী গীতসমূহ। উল্লেখযোগ্য যে ৰাজ্যৰ ভিন্ন প্ৰান্তত উদযাপন কৰা হৈছে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ মৃত্যুতিথি। সমান্তৰালকৈ ঢকুৱাখনা বাটমাৰী স্বৰ্গম সংগীত চৰা উদ্যোগত দিনজোৰা কাৰ্যসূচীৰে উলমালৰে উদযাপন কৰা দেখা গ'ল কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা দিৱস। নমস্কাৰ, মই স্বৰ্গম সংগীত চৰা এই ক্ষুদ্ৰ অনুষ্ঠানটি মই পৰিচাৰিকা বুলিয়ে ক'ব লাগিব। আজি এই 20 জুন তাৰিখটো ৰাভা দিৱস হিচাপে জ্ঞাত সবে, তাকে আমি অকণমান উদযাপন কৰিবলৈ যত্ন কৰিছোঁ। ল'ৰা ছোৱালী মোৰ স্বৰ্গম ডান্স একাডেমীৰ যি প্ৰশিক্ষক শ্ৰীযুত মনোৰঞ্জন দাস ডাঙৰীয়াৰ নেতৃত্বত এটি নৃত্য অনুষ্ঠান আৰু ৰাভাদেৱৰ কিছু সৃষ্টিৰাজি গীত মোৰ ছাত্ৰ ছাত্ৰীসকলে পৰিৱেশন কৰিব। তাকে তেওঁলোকক ভৱিষ্যতে যাতে আৰু সিহঁতে ভাল হ'ব পাৰে, ভাল দিশে যাব পাৰে সিহঁতে যেন, আৰু ৰাভাদেৱৰ সৃষ্টিৰাজি তেওঁলোকে যেন জীয়াই ৰাখিব পাৰে, তাৰে অকণমান তেওঁলোকক আভাস দিবলৈ আমি সামান্য চেষ্টা কৰিছোঁ। ধন্যবাদ।